নগাঁও এনকাউন্টাৰ ঘটনাৰ প্ৰতিবেদন দাখিল গুলীচালনাৰ ঘটনা সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ ডিজিপিক উপপৰিদৰ্শক প্ৰদীপ বনিয়াক তাৎক্ষণিকভাৱে নিলম্বনৰ নিৰ্দেশ নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডো ভংগৰ নিৰ্দেশনা এবছৰ সম্পূৰ্ণ নহয় 1 লাখ নিযুক্তিয়ে 14 মাৰ্চৰ ৰাজ্যিক বাজেট দাখিলৰ পূৰ্বে ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটত সমাজৰ সৰ্বস্তৰৰ আশা আকাংক্ষাৰ প্ৰতিফলিত কৰাৰ চেষ্টা বিত্তমন্ত্ৰী অৰুণাচলত হিমস্খলনত মৃত্যু হোৱা 7 জন সেনা জোৱানৰ মৃতদেহ উদ্ধাৰ কামেঙত সংঘটিত হিমস্খলনত 6 ফেব্ৰুৱাৰীৰ পৰা আবদ্ধ হৈ আছে দুৰ্ভগীয়া জোৱান কেইজন আকাশ মাৰ্গেৰে চলোৱা হৈছিল উদ্ধাৰ অভিযান মাজুলী উপ নিৰ্বাচনৰ বাবে প্ৰায় চূড়ান্ত বিজেপিৰ প্ৰাৰ্থী 12 ফেব্ৰুৱাৰীতহে বিজেপি আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীক সমৰ্থন নজনাই ৰাইজৰ দলৰ মাজুলী সমিতিয়ে লক্ষীমপুৰৰ বান্দৰদেৱা ঢেকিয়াপতীয়া বাঘৰ ছাল জব্দ বাঘৰ ছাল সহ আটক 3 চোৰাং চিকাৰী ডব্লিউ চি চি বি আৰু লক্ষীমপুৰ বনৰক্ষীয়ে চলাইছিল অভিযান কোনে হত্যা কৰিলে ধনকুমেৰ অনু হাজৰিকাক দুৱাৰ খিৰিকী নভঙাকৈ ভুক্তভোগীৰ ঘৰত সোমোৱা ঘাতকৰ সন্ধানত আৰক্ষীৰ অভিযান আটকাধীন 3 যুৱকক জেৰা এজনক চমন মহানগৰ আৰক্ষীৰ